हेलो फ्रेंड्स, आज मैं बहु दिनर मूरत आपनालोकर ओसरলৈকে এটা নতুন ভিডিঅ' লৈ পেলাই আহিছোঁ। এই ভিডিঅ'টোত আপোনালোকে ঘৰতে অতি সহজতে হৰলিক্স বনাবলৈকে পাৰিব। তাৰ বাবে মই ইয়াতে এয়া গেহু বা গম মই লৈছোঁ 1 কেজি। এইখিনি এতিয়া মই এই বাটিটোত ঢালি দিম আৰু এইখিনি ভালদৰে ধুই মই পানীত ভিজাই থ'ব লাগিব। এয়া মই গেহুখিনি ভালদৰে ধুই ললোঁ, পৰিষ্কাৰ কৰি ধুই লৈছোঁ এইখিনি টেপৰ তলত। এতিয়া মই এইখিনিতে পানী ঢালি দিব লাগিব আৰু এইখিনি মই প্ৰায় 7-8 ঘণ্টাৰ বাবে মই ভিজাই থ'ব লাগিব। আজি গোটেই ৰাতিটো মই এতিয়া পানীত ভিজাই থৈ দিম আৰু ভালদৰে এখন ঢাকন মাৰি থৈ দিম। এতিয়া এই গেহুখিনি মই যোৱা ৰাতি ভিজাই থৈ দিছিলোঁ। এইখিনি এতিয়া আপুনি এইদৰে লাৰিলে এইটো ফুলি গৈছে, গোটেই গেহুখিনি এইদৰে ফুলি গৈছে। এতিয়া এইখিনিৰ পৰা আমি অংকুৰিত হ'বলৈকে দিব লাগিব, ইয়াৰ পৰা গাজ ওলাব লাগিব। যিদৰে মগুমাহ ভিজাই থৈ দিলে গাজ ওলাই যায়, মই এইখিনি আকৌ ভালদৰে ভাল পানীত এইদৰে মই ধুই ল'লোঁ। এতিয়া আপোনালোকে এই বাতিটো মই লৈছোঁ আৰু তাৰে ওপৰতে মই এখন ভাল গামোচা এখন দি দিছোঁ, নতুন এইখন দি দিছোঁ আৰু ইয়াতে মই এইখিনি আটাইখিনি ইয়াতে দি দিব লাগিব। এইখিনি ভালকৈ বন্ধ কৰি থৈ দিব লাগিব এইদৰে। ইয়াতে এইদৰে অলপ সময় এইদৰে এনেকৈ কৰি থৈ দিব লাগিব। তলত এতিয়া একো পানী দিব নালাগে। এই টেমাটোতে মই এনেদৰে থৈ দিম। মাজে মাজে মই এই গামোচাখনৰ ওপৰতে মই অলপ পানী ছটিয়াই থাকিব লাগিব। ইয়াৰ পৰা গাজ ওলোৱাৰ পাছতহে আচল প্ৰচেছটো আৰম্ভ হ'ব। এয়া মই গেহুখিনি এদিনৰ বাবে ভালদৰে মই কাপোৰখনেদি বান্ধি পেলাই থৈ দিছিলোঁ আৰু ইয়াতে এতিয়া গজালি মেলিছে, এয়া দেখিবলৈ পাইছে আপোনালোকে। এতিয়া মই এইখিনি লৈ পেলাই কেৰাহী এটা গৰম কৰি লৈ ইয়াতো একেবাৰে মচমচীয়া কৰি শুকানে মই ভাজি ল'ব লাগিব। মই ইয়াতে এটা কেৰাহী বহাই দিছোঁ, এইটো এতিয়া মোৰ গৰম হৈ গৈছে। মই গেহুখিনি ভজাৰ আগতে তাতে দিবলগীয়া এয়া এবাটি মই কাজু আৰু এবাটি মই বাদাম লৈছিলোঁ। বাদামখিনি অলপ মই ভিজাই মই বাকলিখিনি আঁতৰাই লৈছিলোঁ। এইখিনি মই এতিয়া অলপ ভাজি লওঁ। এইখিনি মোৰ শুকানে ভজা হৈ গৈছে, বেছি ভাজিব নালাগে, এনেই অলপ মচমচীয়া কৰি ল'ব লাগে। ইয়াতে আকৌ মই এই ৰঙা বাদাম যিটো এইটো লৈছোঁ, এইটো মই অলপ সময় ভাজি লওঁ। ভাজি উঠি ইয়াৰে বাকলিটো মই এৰুৱাই দিম। এইখিনি ভজা হ'লে অলপমান হাতেদি ভালদৰে পিহি দিলে বাকলিটো এৰি যাব। এই আটাইখিনি বস্তুৱে মই মিক্সিৰ জাৰত লৈ গুড়া কৰি ল'ব লাগিব। এইখিনিও মোৰ হৈ গ'ল। ইয়াৰে মই লাহেকৈ ঠাণ্ডা হ'লে বাকলিখিনি আঁতৰাই ল'ম। এতিয়া ইয়াতে যিখিনি গেহু আছে সেই গেহু মই এতিয়া অলপ অলপ কৰি ইয়াতে দি মচমচীয়াকৈ ভাজি ল'ব লাগিব। একেলগে আটাইখিনি নিদিওঁ, এইখিনি দুবাৰত কৰি ল'ম মই। এইদৰে মই গেহুখিনি মচমচীয়া কৰি ভাজি লওঁ। এতিয়া গোটেই গেহুখিনি এইদৰে মই একেবাৰে মচমচীয়া কৰি শুকানে কেৰাহীত ভাজি ল'লোঁ। এইখিনি মই গোটেইখিনি পাউডাৰ বনাই ল'ব লাগিব। অলপ অলপকৈ মই মিক্সিৰ বাতিত দি মই এইখিনি গোটেইখিনি পাউডাৰ বনাই ল'ম। এতিয়া প্ৰথমতে মই এই যিখিনি ড্ৰাই ফ্ৰুইটছ লৈছিলোঁ, এই ড্ৰাই ফ্ৰুইটছখিনি মিক্সিৰ বাতি এটাত লৈ আগতে এইখিনি মই পাউডাৰ বনাই ল'ম। এয়া মই ড্ৰাই ফ্ৰুইটছখিনি গোটেইখিনি এইদৰে মিক্সিত গুড়া কৰি ল'লোঁ। এই মিক্সিৰ বাতিটোত এতিয়া এই গেহুখিনি মই অলপ অলপকৈ গোটেইখিনি গুড়া কৰি ল'ম। এয়া গেহুখিনি মই ভালদৰে মিক্সিত গুড়া কৰি চালনীত চালি ল'লোঁ।
চালি ল'ব লাগিব, নহ'লে আপোনালোকৰ অসুবিধা হ'ব। মিহি কৰি বস্তুখিনি উলিয়াই ল'ব লাগে। এতিয়া ইয়াতে মই এই যিখিনি মই ড্ৰাই ফ্ৰুইটছ আছিলে মই গুড়া কৰিছিলোঁ সেইখিনি দি দিলোঁ। আৰু আন্দাজ অনুসৰি আপোনালোকে চেনি দি দিব। মই ইয়াতে প্ৰায় 4 চামুচমান দিলোঁ। আৰু আপোনালোকে এই মিল্ক পাউডাৰ যিটো আছে সেইটো আপোনালোকে 4 চামুচমান দি দিব। দি এইখিনি আটাইখিনি ভালদৰে মিক্স কৰি ল'ব। এটাত এয়া মই এনেই প্লেইন যিটো হৰলিক্স হয় সেইটো মই বনালোঁ জেনেৰেলটো। আৰু এটা মই এতিয়া ইয়াতে কোকো পাউডাৰ দি 1 চামুচ কোকো পাউডাৰ মিক্স কৰি দিম। আৰু এইটো চকলেট হৰলিক্স বুলি ক'ব। এইটো অকণমান কালাৰটো চেঞ্জ হৈ যায় তেতিয়া। সৰু ল'ৰা ছোৱালীবিলাকে চকলেট হৰলিক্স খাই ভাল পায়, সেইকাৰণে ইয়াতে অলপমান কোকো পাউডাৰ মিক্স কৰি দিব। এতিয়া মই ইয়াতে এই বাতিটোত এইখিনি দি দিলোঁ। এয়া মই আপোনালোকৰ ওচৰত এইটো হৰলিক্স বনাই দেখুৱালোঁ। এইটো জেনেৰেল হৰলিক্সটো আৰু এইটো আপোনাৰ চকলেট হৰলিক্স হয়। যদিহে আপোনালোকৰ ভাল লাগে ৰেচিপিটো তেনেহ'লে মোক লাইক, শ্বেয়াৰ, কমেণ্ট আৰু নতুনকৈ অহাসকলে যেন মোক ছাবস্ক্ৰাইব কৰে।